कभी भी हिस्ट्री में रहा नहीं कि अरुणाचल जो है इट वाज नेवर पार्ट ऑफ चाइना अरुणाचल प्रदेश केतिया चीनर अंश नासिल चीने बारे बारे अदरकारीको हस्तक्षेप करिबोले बिचारे अरुणाचल प्रदेश विभिन्न कथा गरजी उठिसे अरुणाचल प्रदेश मुख्यमंत्री पेमा खांडू इट्स वेरी अनफॉर्चुनेट कि हर एक चीज़ में वो लोग टांग हमेशा जो आराते रहता है ये अच्छी बात नहीं है क्योंकि वो लोग क्लेम करते हैं कि अरुणाचल जो है उनका है चीने अरुणाचल प्रदेश कथा जन हस्तक्षेप विचार अरुणाचल प्रदेश খেলুৱৈ ষ্টেপল ভিজা দিয়াৰ পৰা আৰম্ভ কৰি অৰুণাচল প্ৰদেশৰ বিভিন্ন ঠাইত নতুনকৈ চীনে নিজে নাম দি লোৱাকলৈকে বিভিন্ন ধৰণেৰে অৰুণাচল প্ৰদেশত চকু ৰাখে চীনে অৰুণাচল প্ৰদেশত ৰঙা চীনৰ হস্তক্ষেপ চীনে কৰিবলৈ বিচাৰে আৰু ইয়াৰ পিছতে শেহতীয়াকৈ শুকুৰবাৰে গৰজি উঠিছে অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী पेमा खांडू कभी भी हिस्ट्री में रहा नहीं कि अरुणाचल जो है इट वाज नेवर पार्ट ऑफ चाइना ये सभी लोग जानते हैं एनीवे इसमें तो अपना जो जो कंसर्न जो अथॉरिटी है वो मिनिस्ट्री ऑफ एक्सटर्नल अफेयर्स है तो जब भी इस तरह का कुछ रेज करते हैं चाइनीज की ओर से तो अपने यहाँ से एक्सटर्नल अफेयर्स मिनिस्ट्री इसको टेकअप कर रहा है टाइमली स्पष्ट को हकिया दिसे सीनो जे अरुणाचल प्रदेश केतियाव सीनोर अंश नासिल पूर्वतेउ नासिल আৰু সেয়া সকলোৱে জানে সকলো অৱগত চীনে শেহতীয়াকৈ অৰুণাচল প্ৰদেশৰ বিভিন্ন ঠাই নিজে নাম দি লৈছিল আৰু একেবাৰে শেহতীয়া যিটো ঘটনা সেয়া হৈছে অৰুণাচল প্ৰদেশৰ তিনিগৰাকী উচু খেলুৱৈক চীনে ষ্টেপল ভিজা দিলে ভিজা বঞ্চিত কৰি এই অৰুণাচল প্ৰদেশৰ তিনিওগৰাকী খেলুৱৈ যিয়ে টীম ইণ্ডিয়াক ৰেপ্ৰেজেণ্ট কৰিছিলে প্ৰতিনিধিত্ব কৰিবলৈ সাজু হৈছিলে তেওঁলোকক ভিজাৰ পৰা বঞ্চিত কৰি এছিয়ান গেমছৰ পৰা চীনে বঞ্চিত কৰিছে আৰু এই শেহতীয়া ঘটনাটোৰ যি প্ৰশ্ন সাংবাদিকে সুধিছিল তাৰ উত্তৰত পেমা খাণ্ডুৱে স্পষ্টকৈ কৈছে এটা কথা অৰুণাচল মুখ্যমন্ত্ৰীগৰাকীৰ স্পষ্ট বাৰ্তা चाइनीज जो है अरुणाचल को लेके जो रीनेमिंग करना और हमारे खिलाड़ियों को ही नहीं बल्कि ऑफिशियल्स को भी वहाँ पे विजिट होने में स्टेबल वीज़ा देना ये हमारे लिए नया बात तो नहीं है मगर इट्स वेरी अनफॉर्चुनेट कि हर एक चीज़ में वो लोग टांग हमेशा जो आराते रहता है ये अच्छी बात नहीं है क्योंकि वो लोग क्लेम करते हैं कि अरुणाचल जो है उनका है तो कभी भी हिस्ट्री में रहा नहीं कि अरुणाचल जो है इट वाज नेवर पार्ट ऑफ चाइना ये सभी लोग जानते हैं एनीवे इसमें तो अपना जो जो कंसर्न जो अथॉरिटी है वो मिनिस्ट्री ऑफ एक्सटर्नल अफेयर्स है तो जब भी इस तरह का कुछ रेज करते हैं चाइनीज की ओर से तो अपने यहाँ से एक्सटर्नल अफेयर्स मिनिस्ट्री इसको टेकअप कर रहा है टाइमली जैन सिने प्रत्येक अरुणाचल प्रदेश कथा घुमा विचारे এয়া কোনো নতুন কথা নহয় বুলি কৈ পেমা খাণ্ডুৱে তেওঁ কৰিছে কেইটামান স্পষ্ট মন্তব্য যে চীন দেখে যি ইতিহাসৰ কথা কৈ ইতিহাসৰ দোহাই দি যে অৰুণাচল প্ৰদেশক নিজৰ বুলি দাবী কৰি আহিছে এয়া সকলোৱে জানে যে অৰুণাচল প্ৰদেশ কেতিয়াও চীন দেশৰ অংশ নাছিলেই কবি ভি হিষ্ট্ৰি মে ৰহা নাই কি অৰুণাচল জো হ্যায় ইট ৱাজ নেভাৰ পাৰ্ট অফ চাইনা অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ স্পষ্ট মন্তব্য যে এয়া ঠিক কথা নহয় এয়া ভাল কথা নহয় গোটেইখিনি বিষয় যেতিয়াই যিমানবাৰ চীনে এই ধৰণৰ এটা নিজৰ এজেণ্ডা লৈ অৰুণাচল প্ৰদেশৰ ওপৰত নজৰ দিছে অৰুণাচলৰ ভিতৰুৱা কথাৰ ওপৰত ভাৰতৰ ভিতৰুৱা আভ্যন্তৰীণ বিষয়ৰ ওপৰত হস্তক্ষেপ কৰিছে সেই সন্দৰ্ভত উচিত প্ৰত্যুত্তৰ দিছে ভাৰত চৰকাৰে ভাৰত চৰকাৰে প্ৰত্যেকবাৰ চীনক সকীয়াই আহিছে আৰু যথোচিত প্ৰত্যুত্তৰ দিছে যেতিয়া যেতিয়াই চীন দেশে অৰুণাচল প্ৰদেশৰ ওপৰত নিজৰ হস্তক্ষেপ নিজৰ এটা দাবী জাহিৰ কৰিবলৈ বিচাৰিছে একেবাৰে শেহতীয়া চীনৰ যি কৰ্মকাণ্ড সেয়া আছিল য'ত তিনিগৰাকী অৰুণাচল প্ৰদেশৰ খেলুৱৈক এছিয়ান গেমছৰ পৰা হংচাওত অনুষ্ঠিত এছিয়ান গেমছৰ পৰা চীনে বঞ্চিত কৰিলে আৰু কেৱল ইয়াক খেলুৱৈসকলকে নহয় অৰুণাচল প্ৰদেশৰ অফিচিয়েলসকলকো ইয়াৰ পূৰ্বেও সেই ধৰণে বঞ্চিত কৰিছে পূৰ্বতেও কৰিছে আৰু এইবাৰো এছিয়ান গেমছৰ ক্ষেত্ৰত সেই একেধৰণৰ পূৰ্বৰ নীতি কৰিলে চীনে ষ্টেপল ভিজা দিছিল অৰুণাচল প্ৰদেশৰ পৰা যোৱা খেলুৱৈ যিয়ে টীম ইণ্ডিয়াক ৰেপ্ৰেজেণ্ট বা প্ৰতিনিধিত্ব কৰিছিলে এতিয়া প্ৰসংগ হৈছে আৰু কিমান দিনলৈ চীনে এইধৰণে হস্তক্ষেপ কৰি থাকিবলৈ সাহস কৰি থাকিব ভাৰত চৰকাৰে বহুবাৰ চীনক উচিত প্ৰত্যুত্তৰ দিছে কিন্তু একো যেন স্থিতি সলনি কৰিবলৈ নিবিচাৰে চুবুৰীয়া এই ৰাষ্ট্ৰখনে ইয়াকে লৈ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈ থকাৰ মাজতে অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ গৰজি উঠিছে।